চাওক চাৰিওপিনে পানী আৰু পানী। হেল্ল' ফ্ৰেণ্ডছ, তো চাওক আজি মই আপোনালোকক দেখাম গোৱালপাৰাৰ বানপানীৰ এই দৃশ্য। চাৰিওপিনে কেৱল পানী আৰু পানী। ভিডিঅ'টো অলপ শ্বৰ্ট হ'ব, কিন্তু তথাপিও আপোনালোকক অলপ গোৱালপাৰাৰ যি অলপ বানপানীৰ দৃশ্য আপোনালোকক দেখুৱাবলৈ মই যত্ন কৰিছোঁ। এয়া হৈছে কালুবাজাৰৰ দৃশ্য। চাওক মাছৰ উজান উঠিছে বোধহয়। চাওক সকলোৱে মানে মাছ মৰাত ব্যস্ত। ৰাস্তাৰ এয়া কিন্তু ৰাস্তা, কোনটো ৰাস্তা আৰু কোনটো মানে দ ঠাই একো বুজাৰ সুবিধা নাই ইয়াত। চাওক চাৰিওপিনে পানী, নদী সদৃশ্য এটা অৱস্থা সৃষ্টি হৈছে ইয়াত। লাস্ট মাথা ই আছে। চাওক ক'ৰবাত যদি এককাল, আকৌ ক'ৰবাত বুকু পানী। চাওক আজিৰ ভিডিঅ'ত আৰু বিশেষ একো নাই, এইখিনিয়ে। চাওক, ধন্যবাদ।